নমস্কাৰ অলপ দিনৰ আগতে মুম্বাই এখন চহৰত এটা হত্যাকাণ্ড হৈছিলে গৰাকী মানুহক কোনো নথকাৰ সুযোগ লৈ হত্যাকাণ্ডটো সংগঠিত হৈছিলে মই গোটেই কথাখিনি কোৱাৰ পিছত চাগে আপোনালোকে হত্যাকাণ্ডটোৰ বিষয়ে গম পাব মই কি কথা ক'বলৈ ওলাইছোঁ তথাপিতো আপোনালোকে অনুগ্ৰহ কৰি গোটেই কাহিনীটো এবাৰ শুনক হত্যাকাণ্ডটো সংগঠিত হৈছিলে পুলিচ আহিলে পুলিচ আহি গম পালে যে হত্যাকাণ্ডটো একচুৱেলি লুটপাতৰ কাৰণে কৰা হৈছিলে কোনোবা চোৰে মানুহগৰাকীৰ পৰা বস্তু লোটপাত কৰিলে আৰু লোটপাত কৰাৰ পিছতে মানুহগৰাকীয়ে চাগে সকাহ বাধা দিছিলে যিটো কাৰণে মানুহগৰাকীও মাৰি থৈ শেষত গুচি গ'ল সময়ত চি আই ডি আহিলে গোটেই কথাটো পৰ্যবেক্ষণ হ'ল পৰীক্ষণ হ'ল পৰীক্ষণত এজন চোৰ ধৰা পৰিলে ধৰা পৰাৰ লগে লগে তেওঁ তেওঁ শাস্তি বিহা হ'ল শাস্তি স্বৰূপে তেওঁক মৃত্যুদণ্ড দিয়া হ'ল মৃত্যুদণ্ড যথা সময়ত সেই নিৰ্দিষ্ট দিনটো আহিলে আৰু নিৰ্দিষ্ট দিনটো অহাৰ লগে লগে তেওঁক শেষ ইচ্ছাৰ কথা কোৱা সোধা হ'ল যেতিয়াই শেষ ইচ্ছাৰ কথা সোধাই সুধিলে তেতিয়া সুৰজনে ক'লে যে মই মোৰ মাৰ কাষত মাৰ কাণত এটা কথা ক'ব বিচাৰিছোঁ যিহেতুকে তেওঁৰ কোনো নাছিলে অকল মাকেই আছিলে সুৰজনৰ গতিকতে মাকক তেওঁৰ কাষলৈ পঠিয়াই দিয়া হ'ল আৰু মাকৰ কাণৰ কাষত কথাটো কওঁ বুলি তেওঁ কাণখন এক এটা কামোৰত ছিঙি পেলালে যেতিয়াই কাণখন ছিঙি পেলালে তেতিয়া মানুহজনীয়ে চিৎকাৰ কৰিবলৈ ধৰিলে তেতিয়া দণ্ডাধীশে সুধিলে তুমি আচলতে এইটো কি কাম কৰিলা তুমি এই মৃত্যুৰ আগমুহূৰ্তটো নিজৰ মায়ে কাণখন ছিঙি পেলালা তেতিয়া চোৰজনে কি ক'লে জানে আচলতে মোৰ পিতা সৰুতেই ঢুকাইছিলে আৰু মই যেতিয়া ইঘৰ সিঘৰৰ পৰা কিবা বস্তু চুৰ কৰি আনিছিলোঁ তেতিয়া মায়ে মোক কোনো দিনেই মানা কৰা নাছিলে আৰু যিটো কাৰণে আজি মই এটা বিখ্যাত চুৰ হৈ পৰিলোঁ আৰু এই নহ'বলগীয়া ঘটনাটো মোৰ দ্বাৰা সংঘটিত হ'ল গতিকতে মোৰ এই কাৰ্যৰ দ্বাৰা প্ৰতিগৰাকী মাতৃয়ে এইটো বুজা উচিত যে নিজৰ সন্তানক কেতিয়াও লাই দিব নালাগে নিজৰ সন্তানক সঠিক পথতহে আচলতে আগুৱাই নিব লাগে কাহিনীটো শুনি কেনেকৈ ভাল হয় অনুগ্ৰহ কৰি জনাবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ